বৰ্তমান আমাৰ লগত আছে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মা পোনে পোনে আপোনাৰ পৰা জানিব বিচাৰিম কিছু অভিযোগ আৰু তাৰপিছতে কিছু পৰামৰ্শ দিয়া হৈছিলে প্ৰাক্তন সাধাৰণ সম্পাদকগৰাকীক আৰু তাৰপিছতে এখন খুব গুৰুত্বপূৰ্ণ কাৰ্যনিৰ্বাহক সভা গতিকে সবিশেষ আপোনাৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াই অব্যাহতি গ্ৰহণ কৰাৰ পিছত আজিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাই পৰৱৰ্তী স্থায়ী সাধাৰণ সম্পাদক নিযুক্তি নোহোৱা পৰ্যন্ত মনোনীত নোহোৱা পৰ্যন্ত ছাত্ৰ সন্থাৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে সৰ্জুন হাঞ্চে ডাঙৰীয়াক নিৰ্বাচিত কৰিছে আৰু খুব এটা ইতিবাচক বিষয় আমাৰ আৰু চাৰি মাহৰ ভিতৰত সাধাৰণ সভা অনুষ্ঠিত হ'ব সাধাৰণ সভাই স্থায়ী সাধাৰণ সম্পাদক নিযুক্তি দিব তেতিয়ালৈকে সৰ্জুন হাঞ্চে ডাঙৰীয়াই ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে দায়িত্বভাৰ কঢ়িয়াই লৈ যাব আৰু সকলো সহকাৰী সাধাৰণ সম্পাদকৰ মতামত লৈ যেতিয়া আমি কাৰ্যনিৰ্বাহকত মই আৰু মুখ্য উপদেষ্টা ডাঙৰীয়াই সৰ্জুন হাঞ্চে ডাঙৰীয়াৰ নামটো প্ৰস্তাৱ কৰিছোঁ সকলো কাৰ্যনিৰ্বাহক সদস্যই খুব সৰ্বসন্মতিক্ৰমে হৰ্ষোল্লাসৰ মাজেৰে থিয় হৈ হাত চাপৰি বজাই তেখেতক অভিনন্দন জনাইছে আৰু প্ৰস্তাৱটি গৃহীত কৰিছে আৰু সৰ্জুন হাঞ্চে ডাঙৰীয়ালৈ আমি অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত তেওঁৰ নেতৃত্বত ছাত্ৰ সন্থাটো অধিক শক্তিশালী হ'ব বুলি আশা প্ৰকাশ কৰিছোঁ একে সময়তে আন এটি বিষয় যোৱা ছয় ছেপ্টেম্বৰত সাধাৰণ সম্পাদকগৰাকীৰ বিৰুদ্ধে এগৰাকী ছাত্ৰ সন্থাৰে সদস্যই অভিযোগ উত্থাপন কৰাৰ পিছত এটা বেলেগ ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছিলে সমগ্ৰ ৰাজ্যজুৰি ৰাজহুৱা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে আৰু তেনে প্ৰেক্ষাপটত ছাত্ৰ সন্থাৰ সভাপতি হিচাপে মই আৰু আমাৰ মুখ্য উপদেষ্টাগৰাকীয়ে সাধাৰণ সম্পাদকগৰাকীক পৰামৰ্শ আগবঢ়াইছিলোঁ যাতে তেওঁৰ দায়িত্বৰ পৰা অব্যাহতি লয় তাৰ ঠিক আঠচল্লিছ ঘণ্টাৰ পিছত প্ৰায় আঠচল্লিছ ঘণ্টাৰ পিছত তেওঁ দায়িত্বৰ পৰা অব্যাহতি ললে আৰু এই কাৰ্যনিৰ্বাহকৰ দিন ঘোষণা কৰাৰ লগে লগে তেখেতে প্ৰাথমিক সদস্য পদৰ পৰাও অব্যাহতি লৈছে কিন্তু আমি আজি ৰাজ্যিক কাৰ্যনিৰ্বাহকত গোটেই বিষয়টো পুংখানুপুংখভাৱে আলোচনা কৰিছোঁ ভুক্তভোগী ছাত্ৰীগৰাকীয়ে এখন আবেদন আমাক দিছে আবেদনত তেওঁ লিখিছে যে যদিও বিষয়টো এতিয়া আইনৰ মজিয়াত আছে যদিও তেওঁ এজাহাৰ দিছে কিন্তু তেওঁ ছাত্ৰ সন্থাৰ এগৰাকী সদস্য হিচাপে ছাত্ৰ সন্থাৰ পৰিয়ালটোৰ পৰাও ন্যায় বিচাৰিছে বিষয়টো আমি গুৰুত্ব সহকাৰে আলোচনা কৰিছোঁ আৰু সেই সময়খিনিত ছাত্ৰ সন্থাৰ মাজত বহুতে বিভাজন আনিবলৈও চেষ্টা কৰিছিলে উজনি নামনি জাতীয় ছাত্ৰ সন্থাত কেতিয়াও নোহোৱা নোপোজা কিছুমান অপপ্ৰচাৰ আৰম্ভ হৈছিল বিভ্ৰান্তি আৰম্ভ হৈছিলে গতিকে আজি ছাত্ৰ সন্থাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সদস্যে ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাই সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াৰ বিৰুদ্ধে উখাপন হোৱাৰ ৰাজহুৱা অভিযোগ তাৰপিছত তেখেতে প্ৰাথমিক সদস্যৰ পৰা লোৱা অব্যাহতি তাৰ পৰৱৰ্তী পৰ্যায়ত ছাত্ৰ সন্থাৰ মাজত সামাজিক মাধ্যম আৰু আন বিভিন্ন স্তৰত বিভ্ৰান্তি অপপ্ৰচাৰ আৰু বিভাজন আনিবলৈ কৰা অপচেষ্টা সংগঠনটোৰ ভাৱমূৰ্তি আৰু সাংগঠনিক শৃংখলা নষ্ট কৰিবলৈ কৰা অপচেষ্টা আদি বিষয়ত পুংখানুপুংখ তদন্ত কৰিবৰ কাৰণে এখন শক্তিশালী তদন্ত সমিতি গঠন কৰি দিছে দহজনীয়া তদন্ত সমিতিখনত তিনিগৰাকীকৈ উপ সভাপতি অভিবৰ্তন গোস্বামী নৱ ৰায় ভৱজিত বেজবৰুৱা ডাঙৰীয়া আছে সহকাৰী সাধাৰণ সম্পাদক তিনিগৰাকী ক্ৰমে নিতুল বৰা ডাঙৰীয়া অভিজিত নাথ ডাঙৰীয়া দীপক শৰ্মা ডাঙৰীয়া আছে শিক্ষা সম্পাদক টুটুমণি কলিতা ডাঙৰীয়া আছে ক্ৰীড়া সম্পাদক সীমান্ত নেওগ ডাঙৰীয়া আছে সাহিত্য সম্পাদক নিহাৰিকা শইকীয়া ডাঙৰীয়ানী আছে আৰু সাংগঠনিক সম্পাদক ৰূপজ্যোতি মেধি ডাঙৰীয়া আছে এই দহজনীয়া শক্তিশালী তদন্ত আয়োগখনে তেওঁলোকৰ প্ৰতিবেদন দাখিল কৰিব আৰু প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি অনাগত দিনত যদি সংগঠনটোৰ স্বাৰ্থত কিছু অনুশাসনমূলক সিদ্ধান্ত গ্ৰহণ কৰিব লগা হয় সেই সিদ্ধান্তসমূহ গ্ৰহণ কৰিবলৈ আজি ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাই প্ৰস্তাৱ গ্ৰহণ কৰিছে কেতিয়ালৈ তদন্ত কমিটিয়ে কেতিয়ালৈ আপোনালোকক ৰিপৰ্ট চাবমিট কৰিব লাগিব বা তাৰ পৰৱৰ্তী পৰ্যায়ৰ কি হ'ব আজি যিহেতু সৰ্জুন হাঞ্চিক চাৰ্জ দিয়া হৈছে কিন্তু অনাগত সময়ত নিশ্চিতভাৱে এগৰাকী সাধাৰণ সম্পাদকৰ বাবে আপোনালোকে সিদ্ধান্ত ল'ব লাগিব সেই সিদ্ধান্ত কেনেধৰণে লোৱা আজিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাই এগৰাকী স্থায়ী সাধাৰণ সম্পাদকৰ নিযুক্তি পৰ্যন্ত বা মনোনীত হোৱাৰ পৰ্যন্ত সৰজুন হাঞ্চে ডাঙৰীয়াক ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰ দায়িত্বভাৰ অৰ্পণ কৰিছে অহা চাৰি মাহৰ ভিতৰত অৰ্থাৎ জানুৱাৰী মাহৰ শেষৰ সপ্তাহত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সভা অনুষ্ঠিত হ'ব সাধাৰণ সভা ক'ত অনুষ্ঠিত হ'ব সেই স্থানটো আজি কাৰ্যনিৰ্বাহকে নিৰ্ধাৰণ কৰা নাই পৰৱৰ্তী কাৰ্যনিৰ্বাহক সভাত সেই স্থান নিৰ্ধাৰণ কৰা হ'ব আৰু তাৰপিছতে সাধাৰণ সভাই এগৰাকী স্থায়ী সাধাৰণ সম্পাদক মনোনীত কৰিব তেতিয়ালৈকে সৰ্জুন হাঞ্চে ডাঙৰীয়াই ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰ দায়িত্বভাৰ চলাই নিব আৰু একে সময়তে তদন্ত সমিতিখন যিখন গঠন কৰা হৈছে তেওঁলোকে পৰৱৰ্তী ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ আগত হয়তো পৰৱৰ্তী ৰাজ্যিক কাৰ্যনিৰ্বাহক আমি অক্টোবৰ মাহতে অনুষ্ঠিত কৰিম পৰৱৰ্তী ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ আগত তেওঁলোকে নিজৰ তদন্তৰ প্ৰতিবেদন দাখিল কৰিব লাগিব আৰু এই তদন্ত সমিতিখনে ভুক্তভোগী যুৱতীগৰাকীকো সাক্ষাৎ কৰিব তেওঁৰ মনৰ অৱস্থাৰ বুজ ল'ব একে সময়তে ছাত্ৰ সন্থাৰ শীৰ্ষ নেতৃত্বইও অনানুষ্ঠানিকভাৱে ছাত্ৰ সন্থাৰে সক্ৰিয় সদস্যাগৰাকীক আমি সাক্ষাৎ কৰিম লগ পাম আৰু তেওঁৰ মনৰ বতৰা বুজ ল'বলৈ চেষ্টা কৰিম অসম চৰকাৰৰ যি অসম চুক্তিৰ ছয় নং দেশৰ অসম চুক্তিৰ ছয় নং দফাৰ জৰিয়তে অসমৰ মানুহক সাংবিধানিক ৰক্ষা কবচ প্ৰদানৰ বাবে ছাত্ৰ সন্থাই দীৰ্ঘদিন ধৰি দাবী জনাই আহিছো আগতে এইবোৰ আছিলে ছাত্ৰ সন্থাৰ দাবী কিন্তু কা আন্দোলনৰ ভৰপক অৱস্থাত যেতিয়া কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত এখন সমিতি গঠন কৰি দিলে তাৰপিছত সেইখন এতিয়া আয়োগৰ পৰামৰ্শৱলী আয়োগে নিজৰ পৰামৰ্শাৱলী দিলে প্ৰতিবেদন দাখিল কৰিলে সেই প্ৰতিবেদন চাৰি বছৰ ধৰি চৰকাৰৰ ঘৰত পৰি থাকিলে যদিও সেইখিনি সময়ত প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে কৈছিল যে এসপ্তাহত আপোনালোকে দিয়ক পৰৱৰ্তী সপ্তাহৰ পৰা কাৰ্যকৰী কৰাৰ কাম আৰম্ভ কৰিম দাড়ী কমা সলনি নকৰাকৈ কাৰ্যকৰী কৰিম কিন্তু কথাবোৰ সময়ত শুই নুঠিল চাৰি বছৰৰ পিছত এতিয়া অসম চৰকাৰৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে তাৰে প্ৰায় পঁচাশী শতাংশ কাম তেওঁলোকে কৰিব বিচাৰিছে ছাত্ৰ সন্থাই আৰম্ভণিৰ পৰা কৈ আছো যে প্ৰতিবেদনখনত এনে বহু বিষয় আছে যিবোৰ ৰাজ্য চৰকাৰৰ অধীনস্থ বিষয় আৰু এনে বহু বিষয় আছে যিবোৰ কেন্দ্ৰইহে সমাধান কৰিব পাৰে ৰাজ্য চৰকাৰৰ অধীনস্থ বিষয়সমূহ অসম চৰকাৰৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেওঁলোকে কাম কাজসমূহ কৰিব কাৰ্যকৰী কৰিব আৰু ছাত্ৰ সন্থাৰ সৈতে আলাপ আলোচনাৰ মাজেৰে কৰিব ছাত্ৰ সন্থাই আমি কথাটো ইতিবাচকভাৱে লৈছোঁ ছাত্ৰ সন্থাই সেই আলোচনাসমূহত সদ্ভাৱনাৰে সৈতে অংশগ্ৰহণ কৰিম আৰু এই প্ৰতিবেদন কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণ সহযোগিতা আগবঢ়াম একে সময়তে যিবোৰ বিষয় কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ যিবোৰ বিষয়ত সংবিধান সংশোধন কৰাৰ প্ৰয়োজন আছে সেয়া স্থানীয় নিগম নিকায়ৰ পৰা লোকসভা ৰাজ্যসভালৈকে আসন সংৰক্ষণৰ বিষয়েই হওক চৰকাৰী বেচৰকাৰী কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় চাকৰিত অসমৰ থলুৱা যুৱক যুৱতীৰ বাবে আসন সংৰক্ষণৰ ব্যৱস্থাই হওক অসমত উচ্চ সদন স্থাপনৰ কথাই হওক বা ইনাৰ লাইন পাৰ্মিট প্ৰদানৰ কথাই হওক এই বিষয়সমূহত যিহেতু সংবিধান সংশোধন কৰাৰ প্ৰয়োজন আছে বিষয়সমূহ কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ বিষয় আমি অসম চৰকাৰক আহান জনাম যে এই বিষয়সমূহ কেন্দ্ৰৰ সৈতে আলোচনা কৰি শীঘ্ৰেই ৰূপায়ণ কৰিবৰ কাৰণে ৰূপৰেখা অংকন কৰক ছাত্ৰ সন্থাই সামগ্ৰিকভাৱে গোটেই প্ৰতিবেদনখন ৰূপায়ণ হোৱাটো বিচাৰিছো কাৰ্যকৰী হোৱাটো বিচাৰিছো এই ক্ষেত্ৰত আমি ইতিবাচকভাৱে সহযোগিতা আগবঢ়াবৰ কাৰণে প্ৰতিশ্ৰুতিবদ্ধ